Namaskar. Swagatam janaisu khobor Maharagolor studio r Parasmita Goswami. Social media bishesh tulpar logai thoka eta prem kahini loi ahisu ajir ei khobor majoloi. Eta bishesh prem kahini aru telokor video itimadhe viral hoi porise. Dui goraki jubotir ei prem kahini nu ki ba ketiar pra teluke enadre premot abotho hol ba ketiar pra teluke enadre ijo egoraki jubotie an egoraki jubotir hote Premot, motto hole. Then at honor, I mean, a video, it was social media. Dekhi swaru, khub sorsal of course, bhi khoy tuye. Zatya loke oti khikri, biva pakhor abotwar kithan tholose. Kino tarpur bhe, loke engagement korese. Marke engagement ro pisote, kedbur video, loke viral hoy porese. Social media viral hoy pisote, itya biapok sorsal of course, a dui goraki jubotir e kahiniye. Dui goraki juboti hoise Tanvir Khan aru Karishma Das. Purbote Tanvir Khan asil Hasina Begum, kintu eta Tanvir Khan hoise aru Karishma Das. Dui goraki ami aji studio-r mojialoi amontron kori anisu. Aru ei ghotonar sthan hoise horu pothorar Uriyam ghat. Horu pothorar Uriyam ghator ei ghotona etia samagra rajyote sorsa labh korise. Uriyam ghator Bidyapur gaor Moinuddinor konya Hasina Begume Tanvir Khan nam loi premot pore Karishma Das namor egoraki jubotir hoite. Ei agonanugotike preme etia enuka porjaya paisu. যে দুই গৰাকী সোশ্যাল মিডিয়াত কেকেটবুৰ তেওঁলোকৰ ভিডিঅ' ইতিমধ্যে আপলোড কৰিছে আৰু খুব সৰসা লাভ কৰিছে কো মুহূৰ্ততে ভাইৰেল হৈ পৰিছে এই ভিডিঅ'সমূহ আৰু দুই গৰাকীৰ এই সম্বন্ধ কিন্তু তেওঁলোকৰ পৰিয়ালে মানি লব পৰা নাই আৰু সেইবাবে পৰিয়াল কঠোৰ হৈছে পৰিয়ালে কেতবুৰ কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু সেই সিদ্ধান্তৰ পিছতে এতিয়া যেহেতু তানবীৰৰ পৰিয়ালে ত্যাজ্য পুত্ৰী ঘোষণা কৰিছে তানবীৰক আৰু ইয়াৰ পিছতে এতিয়া তানবীৰৰ কিছু কথা কবলগীয়া আছে সমাজৰ বাবে তেওঁৰ পৰিয়াল বৰ্গক যেহেতু তেওঁ উল্লেখ কৰিছিল যে এয়া আসলতে তেওঁৰ পিতৃৰ সিদ্ধান্ত নহয় সমাজে এয়া তেওঁলোকৰ এই যি সিদ্ধান্ত তাত সন্মতি দিয়া নাই আৰু হেহে পৰিয়ালক ভাবুকি প্ৰদান কৰা হৈছে আৰু সেইবাবে উপায়ন্তৰ হৈ পিতৃয়ে এনে ধৰণৰ কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰিছে বুলি উল্লেখ কৰিছে হাসিনা আৰু কৰিশ্মাৰ মাজত সম্পন্ন হৈছে আঙুঠি বিন্ধোৱা পৰ্ব আৰু এই ভয়ংকৰ সত্য পোহৰ লোহাৰ পিছত এতিয়া তেওঁৰ পিতৃ মইনুদ্দিনে তীব্ৰ ক্ষোভ প্ৰকাশ কৰিছে তেওঁ কেতবোৰ সিদ্ধান্ত গ্ৰহণ কৰিছে অসন্তুষ্ট হৈ পৰিছে আৰু আইনী প্ৰক্ৰিয়াৰে এতিয়া ত্যাজ্য পুত্ৰী ঘোষণা কৰিছে তানভীৰক কন্যাৰ সিদ্ধান্তত এতিয়া তেওঁ কিছু মানসিকভাৱে ভাগি পৰা বুলি উল্লেখ কৰিছে তেওঁ কৈছে যে মই মানসিকভাৱে ভাগি পৰিছো কেতিয়াও ভবা নাছিলো যে মোৰ জীৱৰে এনে ধৰণৰ কেতবোৰ কাণ্ড কৰিব কিন্তু মইনুদ্দিনে আসলতে এই সন্দৰ্ভত কি কব বিচাৰিব সেয়াও আমি লৈ আহিম কিছু সময় পিছতে আৰু এই প্ৰেম কাহিনীৰ ইতিহাস আসলতে দীঘলীয়া তেওঁলোকৰ প্ৰেম কাহিনী আমি আজি জানিবলৈ বিচাৰিম যে কেতিয়াৰ পৰা তেওঁলোকৰ মাজত প্ৰেম হ'ল আৰু ইয়াৰ পিছত তেওঁলোকে এংগেজমেণ্টৰ সিদ্ধান্ত গ্ৰহণ কৰিলে কিমান পুৰণি তেওঁলোকৰ প্ৰেম এগৰাকী যেহেতু সৰু পথাৰৰ আৰু আনগৰাকী যুৱতী হৈছে জোৰহাটৰ কৰিশ্মা হৈছে জোৰহাটৰ আৰু হাসিনা বা তানবীৰ হৈছে গোলাঘাটৰ সৰু পথাৰৰ গতিকে দুয়োগৰাকীৰ প্ৰেম কাহিনী আমি যে জানিবলৈ চেষ্টা কৰিম লগতে পিতৃৰ সন্দৰ্ভত তেওঁ কি ক'বলগীয়া আছে পিতৃয়ে যিহেতু যথেষ্ট কঠোৰ হৈ পৰিছে এতিয়া কোনো ধৰণৰ সম্পৰ্ক তানবীৰৰ সৈতে নৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে পিতৃ মইনুদ্দিনে কিন্তু মইনুদ্দিনক আচলতে বা তেওঁৰ পিতৃক কোনে ভাবুকি প্ৰদান কৰিছে কাৰ বাবে এনে ধৰণৰ কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰিব লগা হ'ল পিতৃয়ে সেই সন্দৰ্ভত আমি আজি জানিম তানবীৰৰ মুখৰ পৰা আৰু এই বিশেষ ভিডিঅ' টুলপাৰ লগোৱা ছ'চিয়েল মিডিয়াত খলাখনি সৃষ্টি কৰা দুয়োগৰাকী যুৱতী আজি আমাৰ ষ্টুডিঅ'ত আহি উপস্থিত হৈছে সেই এগৰাকী তানবীৰ স্বাগতম জনাইছো তানবীৰ আপোনাক আৰু লগতে কৰিশ্মা দুয়োকে নিউজ 18ৰ ষ্টুডিঅ'লৈ স্বাগতম জনাইছো আৰু আপোনালোকৰ ভিডিঅ' এতিয়া যথেষ্ট চৰ্চা লাভ কৰিছে ছ'চিয়েল মিডিয়াত আৰু আঙুঠি পিন্ধোৱা বা এংগেজমেণ্টৰ যি দৃশ্য সেয়াও ইতিমধ্যে ভাইৰেল হৈ পৰিছে প্ৰথমতে জানি ল'ম যে পিতৃ কঠোৰ হৈছে এতিয়া তানবীৰ আপোনাৰ যথেষ্ট এতিয়া আপুনি কিছু কষ্টত আছে সেয়া অনুভৱ কৰিব পাৰিছোঁ আমি প্ৰথমতে আমি জানিলোঁ যে পিতৃয়ে যিটো ত্যাজ্য পুত্ৰী আপোনাক ঘোষণা কৰিছে ইয়াৰ পিছত আপোনাৰ যথেষ্ট ক'বলগীয়া আছে বুলি আপুনি উল্লেখ কৰিছে যে মোৰ বহু ক'বলগীয়া আছে গতিকে প্ৰথমে আপোনাৰ ক'বলগীয়াখিনি আমি জানিব বিচাৰিম হয় নমস্কাৰ ধন্যবাদ আপোনালোকৰ নিউজ 18ক ইনভাইট কৰাৰ বাবে তো মোৰ কথাটো সেইটোৱে হ'ল যে আজি আমি 2020 চনতে কৰিশ্মা মই লগ পাইছিলোঁ যোৰহাটৰ এখন NGO-ত তাতে আমাৰ লগ হ'ল বন্ধুত্ব হ'ল তাৰ পৰা আমাৰ প্ৰেম আৰম্ভণি হ'ল গুৱাহাটীলৈ আহিলোঁ দুজনীৰ লগতে থাকিবলৈ ল'লোঁ তাৰপাছত আমি একচুৱেলি ইনষ্টাগ্ৰামত কিছুমান ৰিলছ আমি বনাওঁ তাৰপাছত এইবোৰ ধৰক চব মানুহেতো পায় আমাৰ গাঁৱৰ মানুহ কিছুমানে পায় তেনেকুৱা পাই মেলি তাৰপাছত সোধপোছ কৰিলে মোক তাৰপৰা ঘৰৰ পৰা সুধিলে যে হয় নেকি তাৰপৰা মই ক'লোঁ হয় মই তাইক ভাল পাওঁ বুলি তাৰপৰা ঘৰৰ মানুহসকলো তাৰপাছতে সেই বস্তুটো লৈ পেলাই যে এইটো আমাৰ মানে
Actually, government ko bola kholle gambura ibla ko involved nae. So, amar khomazar kisman bekti asse. Tekhar luke mane ki koyile bostulo le pala ghorat ahiile. Etiato ami recently ami thora 28 tarikh ami engagement korisu. To ei bikhor bostulo le azir pora ek dhen ma agor pora sorsa soli asse. Tar basote rati ahiise 12ta bajat gaur thora amar rizal korim abu enam tar basot husen. Apnar gaur khur pothore. Hoy, amar gaur mane heri hoy amar khomazar bekti ki সব আহিছে আহি প্লাই ধরক এই পাপা কাহি প্লাই কইছে যে আপনালকে সোয়ালিজনিক তেজ্যপুত্র করক নহলে আমি আপনালোক সমাজৰ পৰা এঘৰি কৰিম তেনেকে হ্যারাসমেন্ট করিলে কৰাৰ পাছতে ঘৰমানৰ লগত মই তেতিয়া কথা পাতিলু আৰু হেদিনাখনে মই ফোন কৰি প্লাই ধরক আমি মই কথা পাতিলু আমাৰ যিখন সমাজৰ সেক্রেটারি হয় গাঁৱৰ নহয় একচুৱেলি সমাজৰ সেক্রেটারি কথা পাতিলু যে মই পার্সনাল লাইফ হয় বা মই মোৰ ঘৰমানৰ তাতে কোনো ইনভলভ নাই মই তাইক ভাল পাইছো ভাল পোৱাটো হৈ যায় এটা তাইক মই এৰিব নোৱাৰো বুলি সেই বিষয়বস্তুটো কলু কৰাৰ পাছতে তাৰ পাছত গুচি গল যোৱাৰ পাছত এতিয়া মানে কি হল তাৰ পাছতো পিছা পৰি আছে যে আপোনালোকে ছোৱালীজনীক আতৰাই দিয়ক নহলে আপোনালোকে আপোনালোক আমি এঘৰি কৰি দিম এতিয়া বিশেষ কথা হল কি মোৰ দেউতা অসুস্থ তো মোৰ দেউতা অসুস্থ হোৱাৰ পাছতে এবোৰ টেনচন মানে আৰু বেছি হৈ আছে এতিয়া তাৰপাছত মোক ফোন কৰিলে ফোন কৰাৰ পাছত মই কথা চথা পাতিলোঁ কৈছোঁ যে টেনচন নল'ব একো নাই মই তাইক ভাল পাওঁ তাৰপাছত এই বস্তুটো মানে কি চলিয়ে আছে কণ্টিনিউ তাৰপাছত আমি ভাবিলোঁ যে ঠিক আছে আমি যেতিয়া ৰিলেশ্যনত আছোঁ ইমান আমাৰ চাৰি বছৰীয়া এটা সম্পৰ্ক 2020 চনৰ পৰা আমি যেতিয়া আছোঁ তো তাই ক'লে বোলে আমি এংগেজমেণ্টটো কৰিলোঁ কাৰণ চৰকাৰে এতিয়ালৈকে মেৰেজটো লিগেলাইজ কৰা নাই আমি লগত থাকিব পাৰিম বা আমি এংগেজমেণ্ট কৰিছোঁ এইটো কোনো ভুল সিদ্ধান্ত নহয় বা আমি এইটো আইনৰ বাহিৰত যোৱা নাই তেনেকুৱা যে আমাক তেজপুত্ৰ কৰিব বা মোৰ ঘৰৰ মানুহক যে এঘৰি কৰি দিব সেইটোতো আপোনাক যে তেজপুত্ৰ ঘোষণা কৰিলে তাৰ পূৰ্বে পিতৃয়ে জনাইছিল নে যে মই এনেধৰণৰ ডুমুজাত পৰিছোঁ বা অর্থাৎ যেতিয়া এই সন্দৰ্ভত এই সম্পৰ্কৰ কথা পৰিয়ালক জনাইছিল তাৰ পিছৰ পৰা আপুনি ঘৰলে যোৱা বাদ দিছিল মানে বাদ দিছো হয় মই নিবিচাৰো একচুৱেলি যে মই ঘৰত যাওঁ যোৱাৰ পাছত মোৰ সমাজ মানে মোৰ পাপা এঘৰি কৰাটো মই নিবিচাৰো একচুৱেলি সব কোনো সন্তানে নিবিচাৰে হয় নহয় আজি মই এখন সমাজত নাই মই গুৱাহাটীত আছোঁ বাহিৰত আছোঁ মই যাম তাৰ পাছত মই গুচি আহিম মোৰ সমাজ মানে মোৰ ঘৰ মানুহকে প্ৰব্লেম দিব তো ফাইনেলি গৈ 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 এতিয়া গৈ সেইখিনিয়ে হ'লগে পৰ্যায় তো এতিয়া মানে কি হ'ল পাপাক দি পেলাই কামটো কৰালে কিন্তু বেকগ্ৰাউণ্ডৰ সব মানুহ আছে হেৰাচমেণ্টটো কৰিছে আগৰ পৰা কৰি আহিছে তো মই যেতিয়া ফাইনেলি যেতিয়া আমি এংগেজমেণ্টটো কৰিলোঁ এতিয়া এংগেজমেণ্টটো কি কৰিলে টপিকটো চেঞ্জ কৰি বিয়া বুলি এতিয়া ধৰক আমাৰ লোকেল যিবিলাক চেনেল আছে এইবিলাকত বজাই আছে জাতি ধৰ্ম ভেদাভেদ নাই আমাৰ প্ৰেম হৈছে আমাৰ কোনো ধৰ্ম নাই জাতি নাই প্ৰেম প্ৰেমৰ কোনো জাতি ধৰ্ম নাই আমি ভাল পাইছো আমাৰ ভাল পোৱা হৈছে তো সেইকাৰণে আমি চৰকাৰতো সেইটো আহ্বান জনাই আহিছোঁ যে এইটো বৰ্তমানটো মেৰেজটো লিগেল কৰক সেইটো বুলি যে আমি সম্পৰ্কত থাকিব নোৱাৰিম আমি লেছবিয়ান এইটোতো লিগেল কৰি দিছে ফাইনেলি তো সেই বিষয়টো লৈ পেলাই যে বিবাহৰ এতিয়ালৈকে সন্মতি দিয়া নাই বা অনুমতি দিয়া নাই সুপ্ৰিম কোৰ্টে কিন্তু আপোনালোকে একেলগে ভাল পাইছে এটা সম্পৰ্কত আছে গতিকে থাকিব বিচাৰিছে আৰু সেই আহ্বান জনাইছে নহয় জানো কৰিশ্মাৰ পৰা আমি জানিব বিচাৰিম কৰিশ্মাৰ এই সম্পৰ্কৰ কথা পৰিয়ালে জানে আপোনাৰ কথা হয় মোৰ ঘৰৰ মানুহক মই জনাইছিলোঁ জনোৱাৰ পাছত ঘৰৰ মানুহে এটাই ক'লে তই এইটো ডিচিশ্যন তই লৈছ যিহেতু ঘৰলৈ ঘৰৰ লগত কণ্টেক্ট কোনো ধৰণৰ নাৰাখিবি সেই গতিকে ঘৰৰ পৰা কোনো ধৰণে ফোন মই যদি ফোনো কৰোঁ মোৰ ঘৰৰ পৰা কোনো ধৰণে মানে ফোন ৰিচিভ নকৰে কৰিশ্মা ঘৰত কোন কোন আছে মা মাহী ভাইটি ভণ্টি দাদা আছে দাদা বেলেগ বেলেগ হৈ থাকে আচ্ছা গতিকে কিছু আমি পিছলৈ যাওঁ প্ৰেমৰ সম্পৰ্ক যিহেতু আছিল দুয়োগৰাকীয়ে যোৰহাটত এটা এন জি অ'ত লগ পাইছিল হয় হয় সেই বিষয়ে অকণমান কওকচোন কিমান দিনৰ 2020 চনৰ কথা বুলি কৈছিল তানবীৰে হয় 2020 চনত মই তানবীৰক লগ পাইছিলোঁ এটা এন জি অ'ত আৰু এন জি অ'তে আমাৰ ভালপোৱা আৰম্ভ হৈছিলে গতিকে 2020ৰ পিছত কেতিয়া ভাবিলে যে আপোনালোক গুৱাহাটীলৈ গুচি আহিব 2021তে আহিছোঁ আমি হয় এতিয়া আপোনালোকে কেনেদৰে কৰ্মত কেনেধৰণৰ কৰ্ম জড়িত হৈ আছে আমি যেনেকুৱা ধৰক এন জি অ'ত আমি কাম কৰি আছিলোঁ তেনেকুৱা ধৰণে আমি এন জি অ'টা নিজে খুলিছোঁ নিজাববীয়াকৈ হয় পেচেণ্ট কেয়াৰ হয় হোম নাৰ্ছিং তেনেকৈ আমি
কেয়ারটেকার নার্স আমি প্রভাইড করো খুব সুন্দর এটা সমাজৰ বাবে আপোনালোকে কৰি গৈছে গটিকে সেইখন সমাজৰ কিছু লোকে আপোনালোকৰ ঘৰত এনেদৰে অশান্তি দি আছে গটিকে অভিযোগসমূহ আছে তানবীৰ আপোনাৰ যথেষ্ট কিউভু আছে যে পৰিয়ালৰ পৰিয়ালত কোন কোন আছে তানবীৰৰ হয় মোৰ পৰিয়ালত আছে আমাৰ ককাই ভাই পাঁচ আৰু পাঁচজন তাৰপাছত আমি ছোৱালী তিনিজনী মোৰ সৰু ছোৱালী হয় ভাইটি আছে কনিষ্ঠ আপুনি হয় বাইদেউহঁত বিয়া হৈছে বাইদেউ বিয়া হৈছে দুগৰাকী আচ্ছা গতিকে এই আপোনাৰ সম্পৰ্কৰ কথা আপোনাৰ দুই বাইদেউৱে জানে বা কিবা কথা সকলোৱে জানে হয় মই সকলোকে ফোন কৰি গৈ মই কৈছোঁ হয় মই তাইৰ লগত এংগেজমেণ্ট কৰি আছোঁ বুলি মই পাপাকো কৈছোঁ চবকে মই কৈছোঁ তেওঁলোকে মানি লৈছিল আপোনাৰ বাইদেউ তেওঁলোকে কৈছে এতিয়া চব কৈছে এতিয়া আগৰ পৰা কৈ আছিলে নালাগে বাদ দিয়া এৰি দিয়া মই কৈছোঁ ভালকৈ কৈছোঁ পাপা চোৱা মই তাইক এৰিবলৈ হ'লে মই মৰিব লাগিব মই ইমানেই ভাল পাওঁ তাইক তো পাপাই এতিয়া কৈছে পাপাই ভাবিছে আৰু যেতিয়া ছোৱালী সন্তুষ্ট আছে তাতে থাকক কিন্তু এতিয়া চাওকচোন এতিয়া মোৰ পাপা এনেকুৱা অৱস্থা তিনিদিনৰ পৰা আমাৰ ঘৰৰ চৌকাত জুই জ্বলা নাই আমাৰ দাদাহেঁতি আনি পেলাই খানা ঘৰত আনি পাপাহঁতক উঠাই উঠাই খাই আছে তাৰপাছতো মোৰ পাপা অধিক অসুস্থ অসুস্থ হোৱাৰ পাছতো তেনেকৈ মেণ্টেলি হেৰাছমেণ্ট কাগজখন আপোনালোকেতো বাৰ্তাটো পাইছে যে পাপাই তেজপুত্ৰী কৰিছে কোৰ্টলৈকে লৈ গ'ল আমাৰ পাপাই তেনেকুৱা একো কোনো চিনি নাপায় মানুহৰ হাত মানুহে লৈ গৈছে কৰাইছে নিউজ লাইভ সৰ্বপথাৰ লাইভত দিছে তাৰপাছত বাতৰি কাকতত দিছে দিয়াৰ পাছতো এতিয়া আহি পেলাই কি কৈছে ৰিজাল্ট কৰিমে যে আপুনি কাগজখন গাম্বুৰাৰ হাতত নি চমজাই দিয়ক তাৰ পাছতো বিচাৰা নাই কি বিচাৰিছে মানে আমি কি জীয়াই নাথাকিম নেকি আমি মৰি যাম নেকি সেইটো বিচাৰিছে নেকি মই সেইটোৱে ক'ব বিচাৰিছোঁ আপুনি ক'ব বিচাৰিছিল যে আপোনালোকে উকিলৰ সৈতে কথা পাতিছে গতিকে আইনী প্ৰক্ৰিয়া আপোনালোকেও ল'ব তানবীৰ আইনী প্ৰক্ৰিয়া চাওক এতিয়া বিশেষকৈ চাওক মই সেইটোৱে ক'ব বিচাৰোঁ যে মোৰ ঘৰ দেউতা যদি কিবা হৈ যায় ইনকেছ কাৰণ মই পুৰা বুজি পাইছোঁ মই গোটেইখিনি জানি আছোঁ যে কোনে কোনে হাত লাগি আছে কোনে কোনে সেই হেৰাছমেণ্টখিনি কৰি আছে অভিয়াছলি মোৰ পাপাক কিবা যদি হৈ যায় নহয় মই আইনী ব্যৱস্থা মই ল'ম চিয়'ৰ নিশ্চয় গতিকে আপোনালোকৰ সৰু পথাৰৰ সেইসকল যুৱক যিসকল লাগি আছে বুলি আপুনি উল্লেখ কৰিছে যে হয় গতিকে তেওঁলোকৰ বাবে কি বাৰ্তা দিব যিহেতু আপোনালোকে এটা সম্পৰ্কত আছে আৰু ইতিমধ্যে উল্লেখ কৰিছে যে এংগেজমেণ্ট আপোনালোকৰ হৈ আছে তাৰপিছতে বিয়াৰ সিদ্ধান্ত এতিয়ালৈকে লোৱা নাই আপোনালোকে গতিকে তেজপতি ঘোষণা কৰা হ'ল ইয়াৰ পিছত আৰু কেনেদৰে আগবাঢ়িব যিহেতু পিতৃ অসুস্থ এতিয়া আপুনি ঘৰলৈও যাব নোৱাৰে যথেষ্ট মানসিকভাৱে আপুনি ভাগি পৰিছে হয় লয়াৰ লগত মই ঘৰলৈ যাব নোৱাৰা পৰা সেইটো কাৰণে মই লয়াৰ লগত কথাটো বুজিছোঁ মই কথা পাতিছোঁ তাৰপাছত কৈছে যে এইটো চব পাপাই কৰিছে এইটো বেলেগ কথা আজি যদি আমাৰ ডাঙৰ দাদাকো কয় তই ঘৰলৈ নাহিবি তোক মই তেজপুত্ৰ কৰিছিলোঁ দাদাটো তাত কাজিয়া কৰিবলৈতো নাযায় কেতিয়াও পাপাৰ লগত কোনোবা যুঁজ পাতিব জানো কাৰণ পাপা মই যথেষ্টখিনি ভাল পাওঁ অধিক ভাল পাওঁ মই পাপাক হয় চিকিৎসা পক্ষত আহিছে মই পাপাৰ লগত তাত ধুনীয়াকে আছো ধুনীয়াকে গৈছো পাপাই ভয়ত সেইটো ক'ব বিচৰা নাই যে ছোৱালী তই মোৰ লগত আছে বুলি গম পালে মোক এঘৰি কৰিব এনেকুৱা চিটুৱেশ্যন হৈ গৈছে মোৰ পাপা ইমান অসুস্থ মোৰ ৰুমত আনকি মই মাতিছোঁ থাকিবৰ কাৰণে কৈছে কি নাই মই হোটেলতে থাকিম তোৰ ৰুমত আছে বুলি যদি গম পায় মোক এঘৰি কৰিব মোৰ মৰিলে লাজটো কোনে পুতিব সেইটো ভাবুকি দি আছে মৰিলে লাজটো নুপুতিব এনেকুৱা কৰিব তেনেকুৱা কৰিব আজিকালিৰ যুগত বাৰু আছেনে তেনেকুৱা এইটো তোমাৰ আনলিগেল কাম কৰা নাই নহয় তো সমাজখনৰ ৰোল কি বেলেগ নেকি আৰু আইনখন বেলেগ নেকি মই সেইটোৱে ধৰিব পৰা নাই নিশ্চয় গতিকে তানবীৰে সেইসকলৰ বাবে আচলতে প্ৰশ্ন সুধিব বিচাৰিছে যদি পিতৃ এটা অসুস্থ পিতৃ যদি কিবা হৈ যায় তাৰ দায়িত্ব কোনে ল'ব হয় দায়িত্ব কোনে ল'ব আজি পাপা মেডিকেললৈ কোনে লৈ যাব কথাটো কৈছোঁ তো মোক তেজপুত্ৰি কৰিলে আজি পাপা যদি কিবা এটা হয় ইনকেছ লৈ যাবনে ৰিস্কটো ল'বনে সেইখিনি কাম যে পিছত থাকি মেলি কৰালে কিন্তু পাপাক দি কৰাইছে এইটো 100% কাৰণ সেইখিনি কথা আগৰ পৰা চলি আহিছে মই 28 তাৰিখে যে এংগেজমেণ্ট কৰিছোঁ এতিয়া যে মোক তেজপুত্ৰি কৰাইছে তেনেকুৱা কথা নহয় আগৰ পৰাই চলি আহিছে এইখিনি আজি 1-2 মাহৰ পৰা এইখিনি চৰ্চিত তাতে আহিছে ৰাতি 12টা বজাত আহি দুৱাৰখন ঠকিয়াই মেলি পাপাক উঠাই মেলি এনেকুৱা নহয় তেনেকুৱা কৰক তেনেকুৱা নহয় তেনেকুৱা কৰক বস্তুবিলাক নহ'লে আপোনাক এনেকুৱা কৰিব আপোনাক তেনেকুৱা কৰিব ভয় খোৱা ভাবুকি দেখুওৱা মানুহজন এজ হৈছে বুজি পাবলৈ অকণমান আৰে আপোনালোকৰ যদি সন্তান কোনোবা যদি আপোনালোকৰ বুকুৰ পৰা তেনেকৈ কাঢ়ি নিয়ে আপোনালোকৰ কষ্ট নহ'ব নেকি সুপ্ৰীম কোৰ্টে আচলতে এতিয়ালৈকে ইয়াত অনুমতি প্ৰদান কৰা নাই তাৰপিছতো আপোনালোকে যোৰহাটৰ দৰে এখন ঠাইত আছিল তাৰপিছতো আপোনালোকে এনেধৰণে এতিয়া সাহসিকতাৰে আগবাঢ়ি গৈছে সেয়া আমি সঁচাকৈ শলাগ ল'ব লাগিব যে আপোনালোকে আৰু লুকুৱাই ৰখা নাই পৰিয়ালবৰ্গক জনাইছে তাৰপিছত আপোনালোকে ভিডিঅ' বনাইছে শ্বেয়াৰ কৰিছে সেই সময়ছোৱাত কোনো ধৰণৰ ভয় ভাবুকি অহা নাছিল মনলৈ যে আমাৰ যদি সম্পৰ্কৰ কথা জনাওঁ কিবা যদি ৰিয়েকশ্যনছ হয়
নাই নাই তেনেকুৱা একো হোৱা নাই কাৰণ মই ঘৰৰ অলৰেডি ঘৰৰ মানুহক মই কৈছোঁ বা তাইও কৈছে যে আমি এটা আনটো ভাল পাওঁ তো ভাল পোৱাটো আমাৰ মতে এংগেজমেণ্ট ক'ত কৰিলে আপোনালোকে গুৱাহাটীত গুৱাহাটীতে কৰিলোঁ হয় ৰেষ্টুৰেণ্ট এখন বুক কৰি তাতে কৰিলোঁ তাতে আপোনালোকৰ বন্ধুবৰ্গ আহিছিল বন্ধুবৰ্গ আহিছিলে আৰু ওচৰৰ পাজৰৰ গুৱাহাটীৰ চিনাকি দাদা বাইদেউ সকলো আহিছে ঘৰৰ মানুহক আমি কৈছিলোঁ তাৰপাছত ঘৰৰ মানুহটো আহিবও নোৱাৰে কাৰণ আহিলেওতো আৰু ডাঙৰ ইছ্যু হৈ যাব তাত গৈ নিশ্চয় গতিকে এংগেজমেণ্টৰ সময়ছোৱাত পৰিয়ালৰ কোনো লোক নাছিল আপোনালোকে আছিল আৰু সেই ভিডিঅ' দেখাৰ পিছতেই গাঁৱত এনেধৰণৰ হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হ'ল নেকি হয় মোৰ 28 তাৰিখে এংগেজমেণ্ট হৈছে 29 তাৰিখে মোৰ পাপা ইয়াতে আছে গুৱাহাটীত 3-4 দিনমান পাছত ইয়াতে আছে মই ইয়াত গৈছোঁ লগ কৰিছোঁ কথা পাতিছোঁ ভালকৈ দেউতাক বুজাই মেলি কৈছোঁ দেউতাই একো কোৱা নাই দেউতা অসুস্থ আছিলে তাৰপাছত কি ঘৰত গ'ল তাৰপাছৰ পৰা এই 2-3 দিনৰ পৰা তেনেকৈ কৰিলে তেনেকুৱা হৈ গ'ল মানে তো সেই বিষয়বস্তুটো আগৰ পৰা চলি আহিছে এতিয়া যিসকলে আগৰ পৰাই চলি আহিছিলে যিসকলে কৰি আছিলে সেইসকলে পাছত লাগি পেলাই এইখিনি কৰালে মোৰ পাপাই নিউজ চেনেল কোৰ্ট আদালত একো বুজি নাপায় অৰ্থাৎ দেউতাক ঘৰৰ পৰা লৈ গ'ল তাৰপিছত সেইখিনি আইনী প্ৰক্ৰিয়া কৰালে গতিকে গাঁৱৰ মানুহ ইয়াত ইনভল্ভ হৈ আছে আপোনালোকক এনেধৰণে ষড়যন্ত্ৰমূলকভাৱে ত্যাজ্য পুত্ৰী ঘোষণা কৰা হৈছে ষড়যন্ত্ৰ আছে তাৰপিছত আৰু নিশ্চয় কৰিশ্মাৰ পৰা জানিম কৰিশ্মা ভৰিৰ মনে মনে আছে গতিকে সেয়া বাদ দিয়ক এটা বেলেগ কাহিনী কিন্তু প্ৰেম কাহিনী যিহেতু এতিয়া যথেষ্ট চৰ্চা লাভ কৰিছে আৰু বিশেষকৈ ৰিলছ আপোনালোকৰ যথেষ্ট ভাইৰেল হৈ পৰিছে আৰু বহুতে আদৰি লৈছে বা তেনেধৰণে দেখিবলৈ পোৱা যায় গতিকে সেই বিষয়ে অকণমান কওকচোন কেতিয়াৰ পৰা আপোনালোকে ৰিলছ বনাবলৈ আৰম্ভ কৰিলে মই বেছিদিন হোৱা নাই 1 বছৰমান হৈছে ৰিল বনোৱা আৰু সেইসমূহ শ্বুট কোনে কৰি দিয়ে ভিডিঅ'বোৰ নিজে কৰোঁ নিজে ফোনৰ লৈ কৰে যিহেতু দুয়োগৰাকী কৰ্মক্ষেত্ৰৰ জড়িত তাৰপিছতো সেইখিনি সময় উলিয়াই কৰে আপোনালোকে ফুৰিবলৈ এইটো কাৰণে মানে কি কৈছে ফোন কৰিছে মোক ফোন কৰিবলৈ কৈছে কি ৰিলছ বন্ধ কৰা তুমি কি এইবোৰ বন্ধ কৰা বুলি মই কৈছো কিয় কোনে ফোন কৰি কয় মই এতিয়া কামত বিজি আছো মই কোনে ফোন কৰি কয় ৰিলছ বন্ধ কৰিবলৈ যেতিয়া মিটিং পাতিছিল যে ৰাতি তাৰপাছত মিটিংবোৰ আলোচনাবোৰ ক'ত হৈছিল আপোনালোকৰ ঘৰত আহিছিল নে তেওঁলোকে আমাৰ ঘৰত আহিছে আমাৰ ঘৰৰ মানুহ ক'তো যোৱা নাই আমাৰ ঘৰৰ মানুহক মছজিদলৈ মাতে আহকচোন শুকুৰবাৰে মেল পাতিছোঁ এনেকুৱা তেনেকুৱা আপোনালোকৰ ছোৱালীয়ে তেনেকৈ কৰিছে আপোনালোকে ঘূৰি কৰিব তেনেকুৱা ধৰণৰ মাতি থাকে তাৰপাছত ঘৰৰ মানুহ নাযায় তাৰপাছত ঘৰত আহিলে ৰাতি 40-50 জনমান মানুহ আহিলে অহাৰ পাছতে তেতিয়াহে মই সকলো গাঁৱৰ মানুহ সুধিলোঁ যে মোৰ বিষয়ে আপোনালোকে ইমান কথা পাতি আছে মোকে নক'লে বোলো ঘৰৰ মানুহে মোক নকয় নহয় ভয়তে যদি কয় তেতিয়াহ'লে পাপা এটাই যে টেনচন যে পাপা এতিয়া বয়স হৈছে তো তেনেকুৱা যদি কিবা এটা কয় তেতিয়াহ'লে গাঁৱৰ মানুহে মানে লাজটো লৈ নাযাব তেনেকৈ ভাবুকি দি থাকে নহয় সেইটো কাৰণে গতিকে সমাজলৈ ভয় সকলোৱে আছে আৰু যিহেতু পিতৃ মই সেইটোৱে ভাবোঁ যে চাওক যিটো আমাৰ আইনত আছে সেইটো সমাজতো থাকিব লাগে এইটো এক্সট্ৰাকৈ যে সমাজত আইন বনাই থাকিব সেইটো নহয় আৰু প্ৰেমৰ কোনো জাতি ধৰ্ম নাই মই ভাবোঁ হিন্দু হওক মুছলিম হওক প্ৰেম কৰিব পাৰি চবে আৰু আপোনালোকৰ ধৰ্মও যিহেতু পৃথক পৃথক কৰিশ্মা হিন্দু আৰু আপুনি ইছলাম গতিকে ধৰ্মৰ সন্দৰ্ভত আপোনালোকে কিবা নিজাববীয়াকৈ সিদ্ধান্ত লৈছে নে দুয়োগৰাকী নিজৰ নিজৰ ধৰ্মতে থাকিব আমি নিজৰ নিজৰ ধৰ্মতে থাকিম আমি নিজৰ নিজৰ ধৰ্মতে ছেটিছফাই গতিকে তাত কোনো ধৰণৰ ডিমত নাই কৰিশ্মাৰ পৰা জানিব বিচাৰিম কৰিশ্মা কি কয় হয় হয় আমি দুইজনীয়ে নিজৰ নিজৰ ধৰ্মতে থাকিম আৰু কৰিশ্মাৰ পৰিয়ালৰ কথা আপুনি কৈছিল যে ফেমিলিক জনাইছিলোঁ তেওঁলোকৰ ৰিয়েকশ্যনচ কেনেকুৱা আছিলে হয় মই যিহেতু ৰিল বনাওঁ মই ৰিল বনাই আপলোড কৰিছিলোঁ হাজবেণ্ড বুলি কৈ আপলোড কৰিছিলোঁ তেতিয়া ভাইটিয়ে দেখিলে যে এমাহমান হৈছে এইটো কথা ভাইটিয়ে দেখি কৈছে যে এইটো কি হাজবেণ্ড বুলি যেন আপলোড কৰিছ মই তেতিয়া কৈছিলোঁ মই তনবীৰক ভাল পাওঁ মই তনবীৰৰ অবিহনে থাকিব নোৱাৰোঁ মই তাইৰ লগত বিয়া পাতিব বিচাৰোঁ তেতিয়া মোৰ ভাইটিৰ পৰা এটাই কৈছিলে যেন তই যদি তেনেকুৱা কাম কৰ ঘৰৰ লগত কোনো ধৰণৰ ৰিষ্টা নাৰাখ কিমান দিন হ'ল ঘৰলৈ নোযোৱা কৰিছে আৰু তনবীৰ যিহেতু পূৰ্বতে হাছিনা আছিল তনবীৰে নাম কেতিয়া সলনি কৰিলে হয় নামটো মোৰ আজি হৈ যাব যেতিয়া মই ঘৰৰ পৰা ওলাই আহিছো তেতিয়া মই নামটো চেঞ্জ কৰিছো ঘৰৰ পৰা ওলোৱা কিমান বছৰ হ'ল মানে কেতিয়াৰ পৰা আপুনি ওলাই আহিল ঘৰৰ পৰা 19 চনতে মই ঘৰৰ পৰা ওলাই আহিছোঁ 2019ত হয় তেতিয়া মই ফিজিঅ'থেৰাপি এখনত কাম কৰিবলৈ আহিছিলোঁ তাৰপাছত তাতে মানে আমাৰ ছাৰে নামটো মোক ছেলেক্ট কৰি দিছিলে এইটো নাম লোৱা তাৰপাছতে তেতিয়াৰ পৰাই মানে নামটো মই ভাল লগা হ'ল আৰু সেই নামটোকে মই আঁকোৱালি ল'লোঁ আৰু যিবোৰ ডকুমেণ্টছ আছে সকলোতে এতিয়া তনবীৰ বুলি জানে নাই নাই সেইখিনি হোৱা নাই হ'বগৈ আৰু লাহে ধীৰে গতিকে প্ৰচেছ চলি আছে হয় আৰু যিহেতু দুয়োগৰাকী এনেদৰে সম্পৰ্ক তাত আছে গতিকে কিবা ইনস্পিৰেশ্যন আছিল নেকি নে অকল প্ৰেমৰ বাবে যে আমি কেতিয়াবা এনেকুৱা হয় যে বহু প্ৰেমিক যুগত দেখোঁ তেওঁলোকৰ দৰে থাকিব বিচাৰোঁ বা তেওঁলোকক অনুসৰণ আমি কৰোঁ গতিকে তেনেকুৱা কিবা আছিল নেকি আপোনালোকৰ যে আমি নে নিজে নিজেই আপোনালোকৰ নিজৰ এই উদাহৰণ দেখুৱাব বিচাৰিছে
মানে কারোবাৰ পৰা ইনস্পিৰেশ্যন হৈছিল ইনস্পায়াৰ হৈছিল আপোনালোক হয় কাৰোবাৰ প্ৰেম কাহিনী দেখি ইনস্পায়াৰ হয় তেনেকুৱা নহয় মই একচুৱেলি হৰু পৰা তেনেকুৱাই হয় মই পাপাও বুজি পায় আৰু হৰু পৰা মই তেনেকুৱা ধৰক ইণ্টাৰেষ্ট নহয় ল'ৰাৰ প্ৰতি মোৰ কলেজ লাইফো গ'ল স্কুল লাইফো গ'ল মোৰ ল'ৰা প্ৰপ'জ কৰিলে মই হাওনো কওঁ নাও নকওঁ তেনেকৈ থৈ দিওঁ অকণো ইণ্টাৰেষ্টেড নাই সৰু কালচোৱা তেনেধৰণৰ কিবা এক্সপিৰিয়েঞ্চ আছে এক্সপিৰিয়েঞ্চ মোৰ ক্লাছ এইটতে হৈছিলে ছোৱালী এজনীৰ লগত প্ৰেম খালী ক'ব নোৱাৰিছিলোঁ মই হয় মোৰ বেষ্ট ফ্ৰেণ্ড আছিলে তাই আচ্ছা হয় তাৰপিছত তাইৰ আগতে এজনী মানে কথা পাতিছিলোঁ তাইৰ লগত এনে মানে অকণমান কথা পাতিছিলোঁ তাৰপিছত তাইও বিয়া হৈ গুচি গ'ল গতিকে কৰিশ্মাক ক'বলৈ সেই সাহস ক'ৰ পৰা আহিলে আমি কথা পাতি আছিলোঁ একচুৱেলি যেতিয়া ক্ল'জ হৈ যায় বেষ্ট ফ্ৰেণ্ড হৈ যায় তেতিয়া কথাটো ক'বলৈ ইজি হৈ যাবা তাইৰো নিজৰ ফিল হ'বলৈ ল'লে মোৰো ফিল হ'বলৈ ল'লে তাইও ক'লে মানে তাই মোক এনেকৈ সুধে ময়ো হয় আমাৰ তেনেকুৱা হয় বুলি কৰিশ্মাৰো একেই ফিলিংছ হয় কৰিশ্মা ক'ব পাৰে কৰিশ্মা অকণমান কেমেৰা ফেচ কৰাত অকণমান অসুবিধা গম পাইছোঁ তথাপিও কি কি কথা ভাল লাগিল তানবীৰৰ যাক যাৰ পিছত দুয়োগৰাকী আকৰ্ষিত হ'ল ইজনী আনগৰাকীৰ প্ৰতি হয় তানবীৰ এজনী সহজ সৰল ছোৱালী হয় তাই সকলোকে সহায় কৰি ভাল পায় চবকে সকলোকে মানে কম সময়তে আপোন কৰি ল'ব পাৰে আৰু তেনেকুৱা এজনী ছোৱালী বহুত বিশ্বাসী হয় মোক বহুত বিশ্বাস কৰে মৰম কৰে কেয়াৰ কৰে গতিকে দুয়োগৰাকী যিহেতু পৰিয়ালে এতিয়া সন্মতি দিয়া নাই গতিকে পিছলৈ পৰিয়াল অবিহনে আপোনালোকে থাকিবলৈ সন্মত হৈছে যিহেতু এতিয়া জনাইছে ইগৰাকীয়ে আনগৰাকী পৰিয়ালক জনাইছে কিন্তু আপুনি তানবীৰৰ পৰিয়ালক হয়তো লগ পোৱা নাই বা কৰিশ্মাৰ পৰিয়ালক তানবীৰে লগ পাইছে লগ পাইছো আছে তাইও আমাৰ ঘৰত গৈছে আমাৰ ঘৰৰ মানুহ তাইক চিনি পায় নিশ্চয় তানবীৰৰ পিতৃৰ ক্ষোভ আছিল যাৰ ফলত আৰু এতিয়া তানবীৰে কৈছে যে পৰিয়ালৰ তেওঁলোকে জনাইছিল কিন্তু সমাজৰ একাংশ লোকৰ হেঁচাত পৰি তানবীৰৰ পিতৃয়ে মইনুদ্দিনে এনেধৰণৰ এক কঠোৰ সিদ্ধান্ত ল'বলৈ বাধ্য হ'ল পিতৃৰ কি ক'বলগীয়া আছে বা তেওঁ কি ভাষ্য আগবঢ়াইছে আমি আগবঢ়াই লওঁ নাই সমাজৰ মানুহক একো কোৱা নাই আমি আমাৰ তৰফৰ পৰা আমি যিটো কাম কৰিছে নিয়ম নীতিৰ বাহিৰা সেইটো কাৰণে আমি তাক আজিৰ কাৰণে আজি লাষ্ট ষ্টেজ দৃঢ়পুত্ৰ কৰিলোঁ তাক সোধা মেলাও কৰিছোঁ মই ছোৱালীয়ে ছোৱালীৰ লগত বিয়া হৈছে এইটো কোনোদিন মই এইটো শুনা নাছিলোঁ এইটো দেখাও নাছিলোঁ এইটো কাৰণে মই তাক বেছিভাগ দৃঢ়পুত্ৰ কৰাৰ কাৰণে মই নিজে নিজৰ খুচি মনে কৰিছোঁ তানবীৰ পিতৃৰ ভাষ্য তেওঁ উল্লেখ কৰিছে যে সমাজৰ বাবে নহয় যিহেতু কন্যাৰ এই সিদ্ধান্তত মই সহমত নহয় কি ক'ব আপুনি এতিয়া নে এই ভাষ্যটো আঁৰত কোনোবা আছে নেকি হয় চিয়'ৰ আছে এইটো কাৰণ এইটো মই মোৰ পাপাক যেতিয়া ফোন কৰি গৈছিলোঁ তেতিয়া পাপাই হাও কোৱা নাই নাও কোৱা নাই একো মত নাই আৰু গুৱাহাটীত যিহেতু মোৰ এংগেজমেণ্ট হোৱা আগদিনা পাঁচদিনাই মই পাপাক লগ পাইছোঁ লগ পাই মেলি গোটেইখিনি কথা কৈছোঁ মই কাৰণ আগৰ পৰা মই কৈয়ে আহিছোঁ আৰু যেতিয়াৰ পৰা সেই কথাৰ বিষয়টো লৈ পেলাই চৰ্চা হৈ আছে তেতিয়াৰ পৰা মই কৈছোঁ আৰু পাপাই মোক কৈছে চা বেটি এনেকুৱা হ'ব তেনেকুৱা হ'ব মোক মৰিলে কোনো লাজ মোক নুপুতে তই তেনেকুৱা নকৰিবি তেনেকুৱা ধৰণৰ কথা আগৰ পৰাই চলি আহিছে অৰ্থাৎ পিতৃ শেষৰ সমাজতে থাকিব লাগিব গতিকে সেই সমাজৰ কিছু লোকৰ কথা তেওঁ শুনিবলগীয়া হৈছে আৰু যাৰ বাবে কিন্তু চব কথা নহয় চাওক আজি গামবুঢ়া আছে আমাৰ গাঁৱৰ ছেক্ৰেটাৰী মোক আজিলৈকে ফোনো কৰা নাই এইবোৰ বিষয় লৈ আমাৰ ঘৰতো অহা নাই মোকো কথা পতা নাই হয় আপুনি পিতৃক কোৱা নাই যে তাৰ পৰা গুচি আহক মোৰ লগত থাকক এতিয়া পিতৃ কি হ'লেও অসুস্থ হৈ আছে তো পিতৃৰ গা বেয়া এতিয়া মই ইফালে ইফালে টানি খেচুৰিটো থাকিব নোৱাৰোঁ তো নিৰ্দিষ্ট জেগাত আছে ট্ৰিটমেণ্ট চলি আছে সেইকাৰণে মই তেনেকুৱা একো সিদ্ধান্ত লোৱা নাই আৰু মাৰ সৈতে সম্পৰ্ক কেনেকুৱা আপোনাৰ মায়ে কি কয় মাৰ সৈতেতো মায়ে তেনেকুৱা এইবোৰ কথাত ইমান হেৰি নাজানে আৰু নাহেও বা মাক মই কৈছোঁ মা আগৰ পৰাই কৈছোঁ যে মা মই তাইৰ লগত ভাল পাওঁ বা সুখী হৈ আছোঁ তেনেকুৱা একো নকয় মায়ে কেতিয়াও নামাতে ঘৰলৈ ঘৰলৈতো মাতে আৰু ঘৰলৈতো মই যামেই কেইদিনমান পাছতে পাপা অসুস্থ যেতিয়া মই ঘৰলৈ যাব লাগিব আৰু এইটো যে তেজপুত্ৰ কৰিছে বুলি যে মই ঘৰত যাব নোৱাৰোঁ এইটো কোনো অফিচিয়েল তেজপুত্ৰ নহয় মই যাম বুলি ক'লে এতিয়াও যাব পাৰোঁ অৰ্থাৎ যাব নোৱাৰিব যিহেতু মোৰ দেউতাৰ সন্তান হয় মই যাব পাৰিম নিশ্চয় কৰিশ্মাৰ কি ক'ব কৰিশ্মাও আৰু কৰিশ্মাই আপোনাৰ পিতৃক লগ পাইছে হয় পাইছোঁ মই পাইছে হয় হয় বহুত মৰম কৰে মই আমাৰ পাপাই তাইক বহুত গতিকে মৰম চেনেহ আছে সম্পৰ্ক কেতিয়াও ভাঙি যাব নোৱাৰে আৰু আচলতে পিতৃ নিজৰ কন্যা কেতিয়াও আচলতে আঁতৰাই পঠাব নিবিচাৰে কিন্তু এই সিদ্ধান্তৰ বাবে বা সমাজত থাকিব লাগিব যিহেতু পিতৃয়ে কৈ আছে বাৰে বাৰে যে মই সেইখন সমাজতে থাকিব লাগিব গতিকে সমাজৰ এই ৰীতি নীতিসমূহ আপুনি মানি চলা নাই যাৰ বাবে তেওঁ এনেধৰণৰ কঠোৰ হ'বলৈ বাধ্য হ'ল তাৰপিছতো আপুনি এতিয়া যাব বিচাৰিব ঘৰলৈ চিয়'ৰ মই যাব বিচাৰিম মই যামেই অলপ দিন পাছত মোৰ দেউতা অসুস্থ হৈ আছে যেতিয়া মই যাব লাগিব
তেতিয়া করিশ্মা লগত যাব শিওর মই তাইকে লৈ যাম মই তাইৰ ঘৰত গলে তাই মোক লৈ যাম মোৰ ঘৰত গলে মই তাইকে লৈ যাম লগতে লৈ যাম করিশ্মাৰ ঘৰলৈ গৈছে তানবীৰ একেলগে গৈছে আপোনাৰ একেলগে গৈছো হয় তাত তাত তেনে ধৰণৰ কেনে প্ৰতিক্ৰিয়া বা বিশেষকৈ আমাৰ সমাজত দেখিবলৈ পোৱা যায় যে উছৰ সুবিয়া নিজৰ পিতৃমাতৃয়ে কিবা এটা কৰিব বিচাৰিলেও মুখলজ্জাৰ ভয়ত বা লোকে কি কব সমাজৰ ভয়ত বহু সিদ্ধান্ত তেওঁলোকে লবলৈ বাধ্য হ'ল যেনে ধৰণে এতিয়া আপুনি কৈছে যে পিতৃয়ে সেই সিদ্ধান্ত সেইবাবে ল'লে গতিকে করিশ্মাৰ এনে ধৰণৰ কিবা অভিজ্ঞতা হৈছে এতিয়ালৈকে নাই নাই হোৱা নাই খালি ঘৰৰ মানুহে কোনো ধৰণৰ মানে ফোন কৰিলেও ফোন ৰিচিভ নকৰে মেছেজ কৰিলেও মেছেজৰ ৰিপ্লাই নকৰে মই বহুতবাৰ ফোন কৰোঁ ট্ৰাই কৰোঁ ৰিচিভ নকৰে এবাৰ যেতিয়া উৎসৱ পাৰ্বণ হয় তেতিয়া আপোনালোকৰ যিটো এটা সম্পৰ্ক থাকে বা পৰিয়ালৰ সৈতে আমি যাওঁ দূৰত থাকিলে যিটো কামত ব্যস্ত থাকোঁ গতিকে সেইসমূহ আপোনালোকে এতিয়া কেনেদৰে পালন কৰিব ভাবিব বা বিচাৰিব কোনটো বিষয় হৈছিল যিহেতু আপোনালোকে এতিয়া তেজপতি ঘোষণা কৰা হ'ল যিহেতু পিতৃয়ে ক'লে তাৰপিছত এতিয়া কেনেদৰে আগবাঢ়িব যিহেতু এংগেজমেণ্ট হৈছে বুলি কৈছে কিন্তু বিয়াৰ সিদ্ধান্ত এতিয়াও লোৱা হোৱা নাই বা ল'ব বিচৰা নাই এতিয়ালৈকে আপোনালোকে গতিকে তাৰ বাবে আপোনালোকে ঘৰত আকৌ যাব বা এই সন্দৰ্ভত আকৌ বুজাবলৈ চেষ্টা কৰিব তানবীৰ সেইটোতো আমি চেষ্টা কৰিয়ে থাকিম কাৰণ মা দেউতাহঁতে আৰু মা দেউতা বুজিও পায় সেইটো কথা ক'ব গ'লে কাৰণ মই যেতিয়া কৈছোঁ তেতিয়াও বুজি পাইছে একো টেনচন নাই ঘৰৰ কাৰণে আৰু মই ঘৰত যাম কাৰণ এইটোতো চব অফিচিয়েলিতো তেজপুত্ৰ নহয় পপ্পাই কৈছে এইটো আঁৰতটো কিবা এটা আছে মই জানোৱেই যিহেতু মই যাম কোনো ৰখাব নোৱাৰে যিহেতু মই তেজৰ সম্পৰ্কটো কোনো কাগজত চহী কৰিলেতো এইটো পিতৃয়ে কঠোৰ হৈ যি সিদ্ধান্ত ল'লে সেই সিদ্ধান্ত যাতে পুনৰবাৰ তেওঁ বিবেচনা কৰে বা আকৌ এই সিদ্ধান্ত যাতে তেওঁ প্ৰত্যাহাৰ কৰে সেয়া বিচাৰিব আপুনি হয় বিচাৰিম চিয়'ৰ আৰু মই সেইটোও বিচাৰিম যে অকল মই বুলি নহয় আমাৰ এল জি বি টি যিখিনি আছে চবৰে মা দেউতাই অতি সোনকালে একচেপ্ট কৰি লওক সমাজে একচেপ্ট কৰি লওক তেনেকুৱা কঠোৰ সিদ্ধান্ত নল'ব কাৰণ চবে মানুহে আমাৰ চবৰে জীয়াই থকা অধিকাৰ আছে প্ৰেম স্বৰ্গীয় প্ৰেমৰ কোনো ধৰ্ম নাই স্বৰূপ নাই আৰু নিজে নিজৰ মতে প্ৰেম কৰিব পাৰে সেইখিনি প্ৰেম স্বৰ্গীয় অনুভূতি আৰু প্ৰেমৰ ধৰ্ম নাই কোনো ধৰণৰ এনেধৰণৰ ভেদাভেদ নাই যাৰ বাবে তেওঁ আপুনি আহ্বান জনাব সমাজলৈ সমাজলৈ আহ্বান জনাইছোঁ অকল মই বুলি নহয় চব অকল যে মই আছোঁ আমাৰ গাঁৱত তেনেকুৱা নহয় বিভিন্ন ধৰণৰ চবৰে গাঁৱতে আজি লেছবিয়ানে হওক গে হওক চবো আছে তো আজি মই যিখিনি প্ৰব্লেম ফেচ কৰিছোঁ যাতে আনৰো তেনেকৈ নহয় মই সেইটোৱে বিচাৰোঁ যে সকলো সমাজে বুজি পাওক অকল আমাৰ সমাজ নহয় চবৰ সমাজে বুজি পাওক কথাটো যে প্ৰেমটো এটা স্বৰ্গীয় বস্তু তাৰ কোনো ধৰ্মৰ ৰীতি নীতি নাই আমি কোনো আইন উলংঘ কৰা নাই আৰু আমি আইনৰ ভিতৰতে আছোঁ বা আমি মেৰেডো কৰা নাই তো কিছুমান নিউজ বচাই আছে ভুল নিউজ ভুৱা নিউজ এইবিলাক বন্ধ কৰিব লাগে কিছুমান ভুল নিউজ যি বাৰ্তা আপোনালোকৰ পৰিয়াললৈ গৈছে বা সৰু পথাৰলৈ গৈছে যাৰ ফলত আপোনাৰ প্ৰতি ইম্প্ৰেশ্যনটো যথেষ্ট বেয়া হৈ পৰিছে বুলি আপুনি অনুভৱ কৰে হয় আৰু যিহেতু সুপ্ৰিম কোৰ্টে এতিয়ালৈকে মানি লোৱা নাই সিদ্ধান্ত তাৰপিছত আপোনালোকে যেতিয়া এই সম্পৰ্কলৈ আহিছিল বা যিহেতু এটা সম্পৰ্ক যেতিয়া স্থায়িত্ব আমি বিচাৰোঁ তেতিয়া আমি বিবাহলৈ যাব বিচাৰোঁ প্ৰেম হয় তাৰপিছত বিবাহ হয় তাৰ পূৰ্বে আপোনালোকে সুপ্ৰিম কোৰ্টৰ এই গাইডলাইনছবোৰ চাইছিল নে বা কাৰোবাৰ লগত আলোচনা কৰিছিল নে অধিবক্তা হওক বা কাৰোবাৰ সৈতে চিয়'ৰ চিয়'ৰ সেইখিনি চাইছিলোঁ আমি যিহেতু লিগেলাইজ কৰা নাই আৰু কৰিব অতি সোনকালে চাওক আৰু ৰিচেণ্টলি নেপালতে মেৰিড এখন হৈ গ'ল নেপালে এইটো লিগেলাইজ কৰিলে আৰু আমাৰ চৰকাৰৰ ওপৰত আমাৰ সেইটোৱে আহ্বান যে অতি সোনকালে লিগেলাইজ কৰক কাৰণ লিগেলাইজ নকৰিলে আমি তেনেকৈ থাকি যাম আমিও মানুহ হয় আমাকো ভালকৈ শান্তিৰে জীয়াই থাকিব দিয়ক আৰু সমাজে আমাক একচেপ্ট কৰক তাৰে আহ্বান জনাইছোঁ তেতিয়ালৈকে আপোনালোকে অপেক্ষা কৰিব অপেক্ষা কৰিম চিয়'ৰ হয় আমি আইন উলংঘ কৰা নাই আৰু নকৰোঁ কেতিয়াও যিটো চৰকাৰে আইন দিছে সেইমতে আমি চলি আছোঁ সেইমতে চলি যাম আৰু সেইটোৱে আহ্বান জনাব বিচাৰোঁ যে অকল লেছবিয়ান বুলি নহয় এল জি বি টি গোটেইখিনি মানে লিগেলাইজটো কৰি দিয়াটো ভাল কাৰণ বাহিৰা 34 কাউণ্ট্ৰিজ অলৰেডি কৰিলে আৰু আমাৰ ওচৰৰে দেশ যিখন নেপালত লিগেলাইজ কৰিলে বিষয়বস্তুটো ভাবি চিন্তি কাৰণ চাওক তেনেকুৱা মানুহে কিছুমানে ছুইচাইড কৰিবলগীয়া হয় লেছবিয়ান গেইবিলাক টেনচন ডিপ্ৰেশ্যনত পৰি পেলাই মা দেউতাকে কিছুমানে তিলে তিলে মৰিবলগীয়া হয় বস্তুটো যদি লিগেল কৰি দিয়া হয় তেতিয়াহ'লে অন্তত মানুহবিলাক শান্তিত জীয়াই থাকিব পাৰে কাৰণ আমি ভাৰতীয় নাগৰিক আমাৰো অধিকাৰ আছে জীয়াই থকা কাৰণ আমি চৰকাৰক আমিও ভোট দি আছোঁ যে অকলে নৰ্মেল কপুলে যে দি আছে তেনেকুৱা নহয় আমাৰ এল জি বি টিৰো ভোট পায় চ' সেইকাৰণে আমাৰ বিষয়টো লৈ পেলাই চৰ্চা কৰক অকণমান আৰু ভাবক ভাবিবিলাক আপোনাৰ এটা ভিডিঅ' দেখিছিলোঁ য'ত আপুনি চৰকাৰলৈ আহ্বান জনাইছিল হয় হয় আহ্বান জনাইছোঁ গতিকে কৰিশ্মা কি ক'ব হয় একচেপ্ট কৰি লওক একচেপ্ট কৰি লওক চবে তেতিয়া সুখী থাকিব আমিও সুখী থাকিম যদি ন্যায়ালয়ে অনুমতি দিয়ে তেতিয়াহ'লে আপোনালোকৰ পৰিয়ালবৰ্গও মানি ল'ব মানি ল'ব মানি ল'ব আৰু যিসমূহ এতিয়া আচলতে ছিটুৱেশ্যন হৈছে সেইসমূহ ফেচ কৰিবলগীয়া নহ'ব কাৰণ এইটো প্ৰব্লেমটো যেতিয়া ফেচ কৰিবলগীয়া মানুহ বহুত ডিপ্ৰেশ্যনত আজি আমি ষ্ট্ৰঙত যেতিয়া আমি আছোঁ কিছুমানেতো আত্মহত্যা কৰি লয় তো মানুহৰ জীৱনবিলাক বৰবাদ হৈ যায় আজি মোৰ পাপা যিখিনি ডিপ্ৰেশ্যনত ভুগি আছে সেইটো এটা হেৰাচমেণ্ট হয় ন তো হেৰাচমেণ্টখিনি অন্তত নাপাব তো আজি আমাৰ ফিলিংছৰ কাৰণে আমি ঘৰৰ মানুহক কষ্ট দিবলগীয়া হৈ আছে সমাজৰ মানুহে বুজি নাপাইছে আমাক তো এতিয়া আমাৰ ফিলিংছখিনি আমি মাৰি পেলালে আমি জীয়াই থাকিম কেনেকুৱা
আমি তো জিয়াই থাকি বলে আমারও এটা অপশন লাগিব তো এভাবে কৈছে যে লিগেলাইজ করাটো মোর পক্ষে ভাল আর হেটো আহ্বান নিশ্চয় আর লগতে যেহেতু আপনি কৈছে যে পরিয়াল ঘরলে যাবলে কোনো বাধা প্রদান করে তার পূর্বে এনে ধরনের যে ভাবুকি আসছিল পরিয়াল তারপর হতাশ হয়েছিল তানবীর আপনি মানে এনে ধরনের যে সিচুয়েশন আছিল সেই সময়সাত কেন ধরনের হতাশা আসছিল বা কেনদরে আপনি উদ্ধার হল তারপর তারপর আমি কথা পাতিছো কইছো যে সব আপনাদের ঘর মানুষ মোট নিজের লাইফ মোট নিজের কথা আমি বাইরত আছো গাঁও বুড়ার কোনো আপত্তি নাছিল না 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 এতিয়ালে মো গাঁও বুড়া কোনো ফোনে করা নাই সেক্রেটারি গাঁওর গাঁও বুড়া সেক্রেটারি একো কোয়াই নাই সমাজের কিছু মানুষ মই এটাই কলো না সমাজের কিছু মানুষ নামটো মই উল্লেখে করল কোনে কোনে করে আছে তখনলোক মানে বেশি পড়েছে পিছন নিশ্চয় এটা আপনাদের গুয়াহাটিত থাকে দুইগুলাকে গুৱাহাটীতে আছে এতিয়া পরবর্তী সময়সাতো যেহেতু আপনি কৈছে আপনার এনজিও এটা আপনাদের নিজে খুলিছে গতি ইয়াতে থাকি এই এনজিও কামতে এটা জড়িত হয়ে আছে দুইগুলা আর ইয়ার পিছত কি ভাবিছে বা কেন আগবাড়ি যাব এই এনজিওর জড়িয়ে এনজিওর জড়িয়ে আমি যে করে গেছো তেনে করম আমার যাটতো আমি প্রভাইড করে আছো বা গুয়াহাটিতো চলাই আছো তো এই বিষয়বস্তুটলে আমি যে আজি বহুতখিনি স্ট্রাগল আমিও করে আছো তে নয় তিন বছর দিন হল তিন বছর স্ট্রাগল করেছো করে পেলায় আছো যেহেতু আমি সহায় করেছো বা আমি কিছু ধর আজিকালিতো বিএ পাস করে তো ইমান পটককে সহজে চাকরি এটা পোয়া না যায় আর কিছু ক্লাস টেন ফেল করেছে নাইন পাস করে কিছু লড়াছালী এনে বহি আছে সেখানে মানুষ আমি আনি পেলায় ট্রেন করাও শিকাও শিকাই মিলি আমি সেটকো সহায় করো বা আমি পেসেন্টবিলাক কেয়ার করো ধর বুড়া বুড়া পেসেন্ট প্যারালাইসিস স্পন্ডিলাইটিস আমি কেয়ারটেকার প্রোভাইড করো সেমি স্কিল নার্স প্রোভাইড করো তো আমি মানে সমাজের কারণে আমি কাম করে যাও আপনার এন জি ওত কি সদস্য আছে আর যখন আপনার বন্ধুবর্গ আপনি কৈছিল যে এঙ্গেজমেন্ট আছে গতি বন্ধুবর্গ আর আপনার যে সমূহ স্টাফ বা আসিল আপনার এই সম্পর্ক মানি লো মানি লৈছে মানি লৈছে যেহেতু আপনার তিন বছর ধরে ইয়াতে আছে এই এন জি ওর সঙ্গে জড়িত হয়ে আছে যোরহাট যেটা আছে এইটু এন জি ও আছে না বেলেগ এন জি ও আছে একচুয়ালি আমি যোরহাটত থাকোতে বেলেগ এনজিওত আমি কাম করেছিলো তারপর আমি গুয়াহাটিলে যেতিয়া আহিলো নিজাববিয়াকে আমি খুলি লো পেলায় সেইটাকে চলাই আছো নিশ্চয় গতি এটা এনজিওতে কাম করে আছে আর বহু লোক সহায় করে আছে পিতৃকেও সহায় করেছে গতি এটা এই পিতৃয়ে যেহেতু তেজপতি আপনার ঘোষণা করলে আপনি কৈছে যে পূর্বতে যেটা গুয়াহাটিলে আহিছিল স্বাস্থ্যৰ তেওঁ চোৱা চিতা আপনিয়ে করেছিল ইয়ার পিছত হয়তো পিতৃ গুয়াহাটিলে আহিলে আপনার না থাকিব তেতিয়া আপনি কি করব কেনে ধরনের পিতৃর এই পিতৃ লগত মই সদায় আছো মোর দেউতা যেহেতু মই সদায় আছো আর দেউতাক মই বহুত বেছি ভাল পাওঁ এটো পাপাও গম পায় বা আমার ঘর মানুষও গম পায় একচুয়ালি মই পাপার কারণে মরম এক্সট্রা বেশি এটাই সেখানে মানে একচুয়ালি মানুষবিলাক বেশিকে পিছত পড়েছে গম পাইছে মানে ছোৱালীর প্রতি দেউতা মরমটো বেশি থাকে মরমটো সরুর প্রতি বেশি থাকে হয় হয় আর মোর প্রতি বহুত মরম মানে পাপার একচুয়ালি আর মই পাপা কিবা এটা হলে মই সহ্য করব নোৱাৰো আর পাপা যেহেতু এইখানে করে আছে মই বহুত মানে মোর নিজের লগত করা হলে মই ইমান কষ্ট নহলে হেতেন একচুয়ালি পাপার লগত করার কারণে মই ইমান বেশি কষ্ট পাইছো হয় আমি অনুষ্ঠান খাব লাগিলে মই এটাই কৈছো লাগিলে মই যাম দিয়ক ঘর যদি আপনাদের মারিব আছে কাটিব আছে কাটি লোক ঘর মানুষ এনেকে পাপা মোর হ্যারাসমেন্ট দি পেলায় বেমারী মানুষজন অসুস্থ মানুষজনে কেউ আর অসুস্থ করে আছে গতি পিতৃ কঠোর হওয়ার পিছতো কেমেরার আগে যিয়ে কৈছে সে আসলে পিতৃ ভাষ্য নহয় আন কারোবার ভাষ্য পিতৃ কবলগিয়া হয়েছে কিন্তু পিতৃক চাবলে আপনি যাব সেই কথা তানবীর শিওর শিওর মই যাম মই পিতৃক চাবলে যাম অতি সোনকালে কোনো বাধা দিব না অসুস্থ হয় মই চিকিৎসাও করিম মই লগে থাকি লগে ভাগে থাকি মই চিকিৎসাও লম আর অতি সোনকালে সুস্থ হোক মোর আল্লাহর সুধ হৃদয়ে কামনা পাপা অতি সোনকালে সুস্থ হয়ে যাম অনুষ্ঠান সামরিক করিশ্মার পর শেষত কি জানি কি কব আপনি সরকারলে আহ্বান বা পরিয়ালবর্গলে কিবা আহ্বান জানাব বিচারিব সরকারলে এটাই কব বিচারিম যে এটো সকলোয়ে একসেপ্ট করি লোক যাতে সরকারে সুপ্রিম কোর্টে যাতে ইয়াত অনুমতি প্রদান করা হয় জানো হয় ধন্যবাদ জানাইছো তানবীর আর করিশ্মা দুগৰাকীয়ে আপনার এই কাহিনী নিউজ এইটিনের জড়িয়ে নিউজ এইটিনের দর্শকসকল আগ্রহালে যে কেনেদরে এটা প্রেম কাহিনী এটা গই যথেষ্ট কষ্ট করবলগা হয়েছে পিতৃ এটা কঠোর সিদ্ধান্ত গ্রহণ করেছে তানবীর আর করিশ্মার এই প্রেম কাহিনী এটা সোশ্যাল মিডিয়া যথেষ্ট ভাইরাল হয়ে পড়ছে তেওঁলোকৰ প্রেম কাহিনী আমি জানিলো লগতে তানবীরে কৈছে যে সমাজের একাংশ লোকর পিতৃয়ে এই সিদ্ধান্ত গ্রহণ করবলগা হয়েছে পিতৃ মইনুদ্দিনে যে সিদ্ধান্ত গ্রহণ করেছে সেই সিদ্ধান্ত নিজের নহয় সমাজের একাংশ লোকর হেঁচাত পড়িয়ে এই সিদ্ধান্ত গ্রহণ করবলগা হয়েছে আর কিছুদিনের পিছতে ঘরলৈ যাব বলে উল্লেখ করেছে তানবীরে সময় হয়েছে অনুষ্ঠানের পেটা বিদায় ধন্যবাদ।